স্বাগতম জনাইছোঁ প্ৰাইডিছ আছামৰ অন্য এটা ভিডিঅ'লৈ অসমৰ চলচ্চিত্ৰপ্ৰেমীসকলৰ বাবে এটা ভাল খবৰ আপোনালোকৰ মনত আছে নিশ্চয়কৈ জোনবাইৰ কথা নিশ্চয় আছে অসমৰ গাঁৱে ভূঞে প্ৰতিজন দৰ্শকৰ মনত আজিও সজীৱ হৈ আছে জোনবাইৰ চৰিত্ৰবোৰ কোনে পাহৰিব পাৰিব ইন্দ্ৰ নেত্ৰ জোনালী আৰু মেনকাৰ সংসাৰখনৰ কথা আৰু কি যে সুৰীয়া আছিল গানবোৰ আজিও বিহু মঞ্চত দৰ্শক চোটাই বিচাৰে জোনবাইৰ বিহুসুৰীয়া গীতবোৰক জোনবাই মুক্তি পাইছিল ভি চি ডিৰ ৰূপত মুক্তি দৰ্শক শ্ৰোতাৰ পৰা লাভ কৰে করে সঁহাৰি পাছত পাছত ক্ৰমান্বয়ে জুনবাই দ্বিতীয় জুনবাই তৃতীয় চতুৰ্থ পঞ্চম খেয়ে জুনবাই মুক্তি পায় জুনবাইৰ জৰিয়তে এক সুকীয়া পৰিচয় লাভ কৰে ভি চি ডিখনৰ গুৰুত্বপূৰ্ণ চৰিত্ৰ ৰূপায়ণ করা নয়ন নীলিম অরুণ হাজৰিকা গায়ত্রী মহন্ত মাধুরীমা চৌধুৰী ৰীণা বৰা বিষ্ণু খারগরিয়া আদিকে ধৰি বহু কি অভিনেতা অভিনেত্রী ভাল খবৰটো এয়ে যে বহু বছৰৰ বিৰতিৰ মূৰত জোনবাইক এইবাৰ চলচ্চিত্ৰ ৰূপত মুক্তি দিয়াৰ পৰিকল্পনা কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী তথা জোনবাইৰ নিৰ্মাতা মানস ৰবিনে ইতিমধ্যে জোনবাই চলচ্চিত্ৰখনৰ চিত্ৰনাট্য লিখাৰ কাম আৰম্ভ কৰিছে জনপ্ৰিয় কণ্ঠশিল্পী মানস ৰবিনে মই নিজেই আজিৰ পৰা আপোনালোকে খুব ভাল পোৱা আমাৰ জোনবাই ভিডিঅ' ছবিখনৰ চলচ্চিত্ৰ ৰূপ এটা চিত্ৰনাট্যৰ কামত নিয়োজিত ৰাখিম নিজকে আজিৰ পৰা লিখিবলৈ আৰম্ভ কৰিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব যাতে আপোনালোকক ভাল লগাব পৰাকৈ এখন চিত্ৰনাট্য মই লিখি উলিয়াব পাৰোঁ ধন্যবাদ এতিয়ালৈকে যোনবাই চলচ্চিত্ৰখনৰ সন্দৰ্ভত বিশেষ একো জানিব পৰা হোৱা নাই এই সন্দৰ্ভত আৰু অধিক তথ্য পালে নিশ্চয় আপোনালোকক আমি অৱগত কৰাম যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিব আৰু এনেধৰণৰ আপডেট পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব